দেউতা, মোৰ মৃত্যুত তোমালোক দায়ী নহয়। মোৰ মৃত্যুৰ পিছত মুখ্যমন্ত্ৰীক ন্যায় বিচাৰিবা। নৰবিহাস পল্লৱ শইকীয়াৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ জনাবা আহ্বান। মোৰ মৃত্যুৰ বাবে দায়ী পল্লৱ শইকীয়া। পল্লৱ শইকীয়াই মোৰ ছোৱালীজনী বহুত মানসিক প্ৰেছাৰ দি বোলে তই এনেকুৱা তেনেকুৱা যদি নকৰ মোৰ লগত, তই এনেকুৱা তেনেকুৱা বুলি তোক হত্যা কৰিম বুলি কৈ বহু কথা মানে অন্তৰৰ পৰা তাইক মানে প্ৰেছাৰ দি মোৰ ছোৱালীজনী কালি ছুইচাইড কৰি গুচি গ'ল সংসাৰৰ পৰা। আৰু কৈছে পাপা মোৰ কাৰণে তহঁত দায়ী নহয়, মা তহঁত দায়ী নহয়, মোক মই যেতিয়া মৃত্যু হ'ম তহঁতে মোক দিয়া প্ৰেছাৰখিনি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰৰ যোগেদি কৈ মেলি যাতে মই মৃত্যুৰ ন্যায় পাওঁ। 11 পৃষ্ঠাজোৰা ছুইচাইড নোট। মৃত্যুৰ পূৰ্বে এগৰাকী 16 বছৰীয়া কিশোৰীয়ে ছুইচাইড নোটত পিতৃক এইদৰে আহ্বান জনোৱাৰ পিছতেই শোকত ভাগি পৰিছে পৰিয়ালবৰ্গ। নিজেই বহুত কষ্ট পালোঁ, এতিয়া নিজকে সুখী ৰখাৰ চেষ্টা কৰিছোঁ। একাদশ আৰক্ষী বাহিনীৰ বিবাহিত আৰক্ষী জোৱান পল্লৱ শইকীয়াই বাৰে বাৰে প্ৰেমৰ প্ৰলোভনেৰে শাৰীৰিক নিৰ্যাতন চলাইছিল দেৰগাঁৱৰ একাদশ আৰক্ষী বাহিনীৰ কনিষ্টবল বীৰেণ শইকীয়াৰ কন্যাৰ সৈতে। বিবাহিত পল্লৱ শইকীয়াই দিছিল মানসিক হেঁচা। অৱশেষত আত্মহত্যাৰ পথ বাছি ল'লে 16 বছৰীয়া কৃষ্ণাঙ্গী শইকীয়াই। দেওবাৰে পুৱা উদ্ধাৰ হ'ল পল্লৱ শইকীয়াই দিয়া অশ্লীল মেছেজ। কঠোৰতম কঠোৰ শাস্তি দি মোৰ পিতৃৰ ন্যায় আৰু সমস্ত পৰিয়ালৰ ন্যায় মই বিচাৰিছোঁ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ ছাৰলৈ মই অনুৰোধ জনাইছোঁ। মোৰ সেই ক'বলগীয়া কথা মই অন্তৰ ভাগি গৈছোঁ, মই কি বুলি ক'ম মোৰ দুখৰ কথা। মই অনুৰোধ কৰিছোঁ আপোনালোকে যাতে ন্যায় দিয়ক। এই নৰপিখাচা আকৌ অন্য জীৱৰ প্ৰতি যিখিনি, এই মোৰ ছোৱালীৰ প্ৰতি যিখিনি আকৰ্ষণ কৰি তাইক আজি অত্যাচাৰ কৰি মৃত্যুমুখলৈ ঠেলি দিলে। এতিয়া ন্যায় লাগে পৰিয়ালটোক। লম্পট পল্লৱ শইকীয়াক উচিত শাস্তি প্ৰদানৰ দাবী পৰিয়ালবৰ্গৰ। মুখ্যমন্ত্ৰী মই হিমন্ত বিশ্ব শৰ্মা ছাৰকো মই অনুৰোধ কৰিছোঁ যাতে মোৰ এই বিচাৰটো ন্যায় লাগে, কাৰণ মোৰ এজনী 16 বছৰীয়া ছোৱালী মোৰ জীৱন ধ্বংস কৰি দিলে। প্ৰমাণ আছে, প্ৰমাণৰ সৈতে মই দিছোঁ। থানাত কেছ দিছে নেকি? থানাত কেছ দিছে। ছোৱালীজনী বহুত ভাল আছে, মই তাইক কওঁ কিবা বেয়া দেখিলে তাই মোক কয়, কিন্তু ই তলে তলে বহুত মানসিক পল্লৱজ্যোতি শইকীয়া 11 APBNত সেই পুলিচতে কৰে। মোৰ নাতিজনী যাতে মোৰ শান্তি পাওক তাক নৰবিশ্বাসক সমগ্ৰ ঘটনা উন্মোচন হোৱাৰ পিছতেই দেৰগাঁও থানাত গোচৰ ৰুজু কৰিছে ভুক্তভোগী পৰিয়ালে। দেৰগাঁৱৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট, নিউজ টাইম অসম।